Dinai Gosaigao Jousin Poraisalini Platinum Jubilee ni jobta san. Thangnai 9 November ni fraine jagainanai dinai sim mojangai phalibodong Platinum Jubilee. Logose gobang gap ganang haba pharijong mohor honanai phalinu habai. Gosaigao Jousin Poraisalini Platinum Jubilee. Dinini jobta haba phariyao geola melao gobang rajkhantiyari phor jerei Pramod Boro Urkhaw Gorab Brahmo. MLA Ziron Bosumatari are a Poraisalini Bargo Porengriper, Bargo Poresaper Lugal Anane, Zupta Habafariko Mozanga Zapungir Secondary Platinum Jubilee Udjapan Korese, Yat Uposted Hoy Anandito Hoysu, E her secondary honor pray, Bohukini Amar Mano Kompot Goribole Hokomoise, Toikarne, Econ her secondary Bidaloi, Zihokole Stapon Korile, he Becti Hokolog, Moy Aziz Rodanzoli Zonaisu, Aro Zihokole, Azileke, E Bidaloyot Kam Kori, Kikadan Kori, Bohukini Satrosatrik, Azi Mano Kompot Hisabe Gordile. তেখেত সকলোক মই ধন্যবাদ জনাইছো আৰু আজিৰ সময়ত যে সকলে আজি ইয়াত শিক্ষক হিচাপে নন টিচিং ষ্টাফ হিচাপে আৰু লগতে ইয়াত ছাত্র ছাত্রী হিচাপে ইয়াত আছে সকলোলৈ মই প্লেটিনাম জুবলিৰ শুভেচ্ছা জনাইছো আৰু এইখন বিদ্যালয় আমাৰ নামনি অসমৰ পশ্চিম প্ৰান্তৰ খুব এটা ইম্পৰটেন্ট হায়াৰ সেকেন্ডাৰী এটা বিদ্যালয় হয় এইখন বিদ্যালয়ত অসম চৰকাৰৰ পৰা ভাল আসনি দিবৰ কাৰণে ইতিমধ্যে মুখ্যমন্ত্রী ডাঙৰিয়াই ঠিক কৰিছে আমাৰ এমএলএ ডাঙৰিয়াই এটো ঘোষণা কৰিব ইয়াৰ লগতে আমি কাউন্সিলৰ তৰফৰ পৰা মই ভেৰি হনকালে কম দিনৰ ভিতৰতে এটা কাউন্সেলিং সেন্টাৰ ইয়াত স্থাপন কৰিম উইথ লাইব্ৰেৰী আৰু ৰিডিং ৰুম ফেসিলিটি আৰু ইয়াত দুটা ৰুম কাউন্সেলিং ৰুম থাকিব যত ছাত্ৰ-ছাত্ৰীসকলে কন্টিনিউলি ইয়াত কাউন্সেলিং কৰিব পাৰিব আৰু ইতিমধ্যে কৈছো এনইপি টু আমি ইমপ্লিমেন্ট কৰাৰ কাৰণে আমাৰ নিজা কমিটি আমি গঠন কৰিছো আৰু এনইপিৰ লগত সংগতি ৰাখি আমি আৰু নিজৰ বডলেন কাউন্সিলৰ আণ্ডাৰত আমি এটা শিক্ষা নীতি বনাইছো যিটো নেকি মোৰ মানে ফোকাস অন ভকেচনেল এণ্ড স্কিল ভকেচনেল আৰু স্কিলত আমি বেছি গুৰুত্ব দিছো কাৰণ ছাত্ৰ-ছাত্ৰীয়ে নৰমেলি যিটো ক্লাছ কৰি আছে নৰমেল আৰু ফৰ্মেল যিটো এডুকেচন লৈ আছে তাত বহুত গ্ৰেজুয়েট আমাৰ বছৰি ওলাই আছে ভাল ভাল গ্ৰেজুয়েট কিন্তু তেখেতসকল এমপ্লয়েবল নহয় এই কারণে গ্রেজুয়েট হওয়ার লগতে এজন ছাত্র বা ছাত্রী কেনেকৈ এমপ্লয়েবল হব পারে ইয়ার কারণে কিছুমান এডিশনেল কাম আমি করবলৈ গৈ আছো আৰু হিতুৰ কারণে আমি এই বছরে 1000 স্কুল এডাপশন করবলৈ গৈ আছো আৰু অহা বছর বা তিনি বছর ভিতর 4000 স্কুল আমি এডাপশন করিম আর প্রত্যেকটো বিদ্যালয়তে আমি এজন এজন ব্যক্তি দি পেলাই সেই বিদ্যালয় মনিটরিং করা সেই বিদ্যালয়ক স্ট্রেংথেন করা সেই বিদ্যালয়ক সাপোর্ট করা এই কামবিলাক আমি করে যাব রাজ্য সরকারের হিতু পলিসি রাজ্য সরকারের পলিসি হিসাবে রাজ্য সরকারে আগবাইছে এটা আমার কাউন্সিলত তেনেকুৱা এতিয়ালৈকে বহুত ডাঙর এক ইম্পেক্ট বা এফেক্ট আমি দেখিবলৈ পোৱা নাই আমি বহুত সোনকালে টেট পাতিবলৈ গৈ আছো আমাৰ যিখিনি ভেকেণ্ট পোষ্ট আছে এমই বা এলপি বা হাইস্কুলৰ কাৰণে আমি সোনকালে টেট পাতিবলৈ গৈ আছো ইয়াৰ কাৰণে অসম চৰকাৰে ইতিমধ্যে আমাক অনুমোদন দিছে টেটটো পাতিব পৰাৰ লগে লগে টেট অনুষ্ঠিত হোৱাৰ পিছতে ভেকেণ্ট পোষ্ট যিমান আছে সেইটো আমি গোটেই ভেকেণ্ট পোষ্টত আমি মানে ফিল আপ কৰিম টি আইত কাউন্সেলিং সেন্টাৰ থাকিব হায়াৰ ছেকেণ্ডাৰী হাইস্কুলত প্ৰত্যেকটো কাউন্সেলিং চেণ্টাৰ থাকিব তাত লাইব্ৰেৰী থাকিব যিটো লাইব্ৰেৰীত নট অনলি টেক্সট বুক আমাৰ বিভিন্ন এণ্ট্ৰেঞ্চ পৰীক্ষা দিয়াৰ কাৰণে মেডিকেল ইঞ্জিনিয়াৰিং বিভিন্ন এণ্ট্ৰেঞ্চ পৰীক্ষা দিয়াৰ কাৰণে এন ডি এ এই চব কিতাপ পত্ৰ ৰেফাৰেঞ্চ বুকবিলাক ইয়াত থাকিব উইথ ইণ্টাৰনেট ফেচিলিটি লাষ্ট প্ৰশ্ন চাওক আমি এইটো তেখেতসকলৰ চাকৰিটো দিয়াৰ পক্ষতে আছোঁ কিন্তু যিসকল চি এছ বি নাই চেণ্ট্ৰেল ছিলেকশ্যন বৰ্ড বা নিয়ম নীতিৰ মাজেৰে হোৱা নাই এই চাকৰিটোতো দিব নোৱাৰে তো যিখিনি নিয়ম নীতিৰ মাজেৰে হৈছে এইটো আমি এই বছৰৰ ভিতৰতে ৰেগুলাৰ কৰাৰ কাৰণে আমি গৈ আছোঁ আৰু যিসকল নিয়ম নীতিৰ মাজত হোৱা নাই সেইটো আমি পুনৰ ইণ্টাৰভিউ পাতিব লাগিব বা কিবা এটা কৰিব লাগিব এইটো আমি চাই আছোঁ